So friends, speak Bodo language in 1 week. So Bodo language bikhoy moi bikhak details nokong to amar Devanagari script lekha hoy. So very simple video. So ei video te moi e karone bonoise je bohutore mane bodo phaka koboloi iccha thake kintu kobon ware to aru logote sikhi mane sikhi ploi chance na pai. So iyate moi chapter 1 chapter 2 chapter 3 nokoi mane video bonai joy thakim. So video to sale gom pabo moi mane okhome pora bodo phaka loi mane translate kor dim. So very simple actually tan noy mane sikhibo just sai thakibo video to. তো প্ৰথমটো চাব মই অকল দি দিছোঁ তলত মই মানে কি কয় বৰত আং বুলি কয় চ' আকৌ মই ইংলিছেদি লিখি দিছোঁ এ এন জি মানে আং ময়ক একচুৱেলি আং বুলি কোৱা হয় এণ্ড নেক্সট তুমি তুমিটো ফালে তলত আকৌ কোৱা হয় নং আকৌ এইটো মই ইংলিছত লিখি দিছোঁ এন ডাব্লিউ এন জি নং তুমি মানে নং বড়ো ভাষাত নং বুলি কোৱা হয় এণ্ড আমি আমিটো কোৱা হ'ব জং জে ডাব্লিউ এন জি মই মানে আং তুমি মানে নং আমি মানে জং চ' ভালকৈ মন কৰিব স্পেলিংটো আৰু প্ৰনাউঞ্চিয়েশ্যনটো একচুৱেলি প্ৰথমতে তাত পাব পাৰে কিন্তু পিছত কৈ থাকিলে আহি যাব প্ৰনাউঞ্চিয়েশ্যনটো প্ৰথমতে টান পাব পাৰে আমি উই জং জং মানে আমি তো এইটো এটা হ'ল আৰু নেক্সট এতিয়া মই বেলেগ আকৌ লিখিম সেইখিনি জাষ্ট মানে ক'বলৈ কোৱাৰ কাৰণে চেষ্টা কৰক মুখেদি পাই যাব তাৰপৰা মুচি দিলোঁ নেক্সটত দি আছোঁ ৰাখি মানে এনেকুৱাই মই চিম্পলকৈ শিকাই ৰাখিম যিবিলাক আমাৰ মানে ডেইলি ব্যৱহাৰ হয় ভাষাবিলাক এটা মই চেণ্টেঞ্চ লিখি দিওঁ মই ভাত খালোঁ মই মানে মই তেতিয়া অলপ আগতে কৈছিলোঁ আং ভাত মানে একচুৱেলি বৰত অংখাম বুলি কোৱা হয় অংখাম খালোঁ মানে চাহ বাই চ' আকৌ ইংলিছত লিখি দিছোঁ এ এন জি আং ওখাম বা আখাম আখাম আকৌ একচুৱেলি এ ডাবল ডাবল এ কে এইচ এ এম আখাম জে এ বি এ আই জাবাই আং ওখাম জাবাই মানে মই ভাত খালোঁ মই মানে আং ভাত মানে আখাম খালোঁ মানে জাবাই ভেৰি চিম্পল কৈ থাকিলে গম পাই যাব তেনেকুৱাই মই এটাৰ পিছত এটা ভিডিঅ' বনাই পেলাই মানে শিকাই যাম চিম্পলকৈ আজিখিনি ক'লোঁ বা কালি এইখিনি ক'লোঁ এনেকুৱা আপোনালোকে গম পাব কিন্তু এটা কথা ভিডিঅ'টো কিন্তু পূৰা চাব লাগিব ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে মানে গোটেইকেইটা ভিডিঅ' মোৰ চাব লাগিব যিকেইটা ভিডিঅ' মই দিম নেক্সটত আকৌ মই এটা চিম্পল চেণ্টেঞ্চ লিখি দিছোঁ তো নেক্সট আকৌ এটা চিম্পল চেণ্টেঞ্চ লিখি দিছোঁ কি খবৰ এইটো বৰত একচুৱেলি কি কয় কি মানে মা খবৰটো একচুৱেলি বিশেষ
বহুত কম দিনতে আপোনালোকে শিকিব, সেইখিনি মই গ্যারেণ্টি দিম।